মই তেওঁক মোৰ জীৱনত স্থান নিদিয়া হলে তেওঁ আমাৰ ঘৰখনত সোমাই ইমান ডাঙৰ এটা অপকাৰ কেতিয়াও কৰিব নোৱাৰিলেহেঁতেন। এনেও এই ঘৰটোত থকাৰ অকণো ইচ্ছা নাই। এতিয়া আৰু তেওঁৰ অনুগ্ৰহত আমি থাকিব নোখোজো। মই চিৰদিনৰ বাবে ভোগজানলৈ যামগৈ। আপুনি যদি ইচ্ছা কৰে তেনেহলে আপুনিও মোৰ লগতে যাব পাৰিব। আহ সেই জোনাক আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আৰু 10:30 বজাত।